নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু ডি ডাব্লিউ ই তথা ডিৰেক্টৰ অফ এলিমেণ্টৰী এডুকেশ্যনৰ ফালৰ পৰা আহিছে নতুন মেৰিট লিষ্ট আহিছে। তেওঁলোকে নিজৰ গম পাই কিছুমান ডিষ্ট্ৰিক্টৰ আহিছিলে প্ৰভিঞ্চিয়েলাইজেশ্যন ছিলেক্টেড লিষ্ট, তো বহুত ডিষ্ট্ৰিক্টৰ অহা নাছিলে, এতিয়া আহিছে পুনৰ নতুন ডিষ্ট্ৰিক্টৰ তথা নতুন জিলাৰ মেৰিট লিষ্ট। তোমালোকে ইয়াতে চাব পাৰিব ছিলেক্টেড লিষ্টবিলাক। তো আগতে আহিছিলে আপোনালোকৰ ডিব্ৰুগড়লৈকে আহিছিলে অলৰেডি, আৰু এতিয়া নেক্সট কালি আহিছে তিনিচুকীয়া আৰু নগাঁও ডিষ্ট্ৰিক্ট। যদি আপোনালোকে নগাঁও আৰু তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ এল পিৰ যিখন লিষ্ট হয় তাৰ কাৰণে ৱেইট কৰি আছিলে, তেতিয়াহ'লে আপোনালোকে ইয়াতে খুলি চাব পাৰিব। লিংক মই ডাইৰেক্ট ডিছক্ৰিপশ্যনত দি দিছোঁ, মই খুলি দেখাইছোঁ। তো আপোনালোকৰ লিংক ডাইৰেক্ট ডিছক্ৰিপশ্যনত দি ৰাখিছোঁ, আপোনালোকে ইয়াতে আহি পিনি খুলি চাব পাৰে। এইবিলাক আছে লিষ্টবিলাক, তো যোনবিলাক ডিষ্ট্ৰিক্টৰ লিষ্টবিলাক এক্টিভেট হ'ল সেইখিনি আপোনালোকে ক্লিকত গৈ খুলিব পাৰে। তো বৰ্তমান আহিছে আপোনালোকৰ তিনিচুকীয়া আৰু নগাঁও ডিষ্ট্ৰিক্টৰ, গতিকে আপোনালোকে ইয়াতে তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ মেৰিট লিষ্টখন চাব পাৰে, লগতে নগাঁও ডিষ্ট্ৰিক্টৰ যিখন এল পি মেৰিট লিষ্ট সেইখনো ইয়াতে চাই ল'ব পাৰিব। যোনখিনি প্ৰিণ্ট আছে তেওঁলোকলৈ শ্বেয়াৰ কৰিব, লিংক ইয়াত দি থোৱা আছে, আপোনালোকে ডাইৰেক্ট আহি চাই ল'ব। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি, ধন্যবাদ।